হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। সকলোকে মৰম আৰু সম্ভাষণ জনাই এটা সুন্দৰ ৰেচিপি লৈ আহিছোঁ। আশা ৰাখিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। যদিহে চাই ভাল পায় লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। আজি এই ভিডিঅ'টো নতুনকৈ যিসকলে চাইছে তেওঁলোকক মই প্ৰথমতে নমস্কাৰ জনাইছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যিসকলে আগৰ পৰাই মোৰ ভিডিঅ'বিলাক চাই সঁহাৰি জনাইছে তেওঁলোকক এই ভিডিঅ'টোৰ যোগেদিয়ে বহুত বহুত ধন্যবাদ। এইফালে মাংস অলপ মই মেৰিনেট কৰি আছোঁ, হালধি নিমখ লগতে অলপ দি দিছোঁ ৰেড চিলি, সুন্দৰকৈ মেৰিনেট কৰি আছোঁ। আনফালে মই এটা কেৰাহী এয়া চাওকচোন গেছৰ ওপৰত পাতি গৰম কৰি ল'লোঁ, লগে লগে মাংসখিনি ঢালি দিলোঁ। তেল একেবাৰে দিয়া নাই, তেল কিয় দিয়া নাই আপোনালোকে চাই থাকক, মই কৈ আছোঁ আপোনালোকক। এতিয়া এখন হাতাৰ সহায়ত সুন্দৰকৈ এয়া লৰফৰ কৰি আছোঁ, মানে অকণমান ভাজি দিছোঁ। আৰু কেৰাহীটো একেবাৰে শুকান, হালধি নিমখ ৰেড চিলি সকলোখিনি মই মাংসত মানে দি মেৰিনেট কৰি লৈছোঁ আগতীয়াকৈ, সেয়া দেখুৱালোৱে। এতিয়া অলপ পিঁয়াজ যোগ কৰি দিলোঁ, কটা পিঁয়াজ এয়া চাওক টুকুৰা টুকুৰকৈ কাটি ল'লোঁ। এয়া জলকীয়াও ফালি ফালি লৈ যোগ কৰি দিলোঁ। পাত্ৰত মাংসখিনি মেৰিনেট কৰিছিলোঁ তাতে অকণমান গৰম পানী মিশ্ৰণ কৰি এনেকৈ দি দিছোঁ। অকণমান পানী দি এনেধৰণে ভাজি থাকিব লাগিব, কাৰণ মই তেল একেবাৰে ব্যৱহাৰ কৰা নাই। এতিয়া কিছু সময়ৰ বাবে এনেধৰণে ঢাকি দিলোঁ। যিহেতু মাংস 1 কিলো, আলু 1 কিলো, এনেধৰণে টুকুৰা টুকুৰকৈ কাটি মিশ্ৰণ কৰি দিলোঁ। কৈছিলোঁ আপোনালোকক মাজে মাজে এনেধৰণে পানী অলপ অলপ দি সুন্দৰকৈ ভাজি থাকিব লাগিব। যিহেতু মই তেল দিয়া নাই, কাৰণ এইখিনি হৈছে গাহৰি মাংস। এতিয়া আদা নহৰু জলকীয়া সুন্দৰকৈ মিক্সিৰ সহায়ত মিহি কৰি ল'লোঁ আৰু ঢালি দিলোঁ। লগতে অলপ পানীও দিলোঁ। পানীকণ কিহৰ জানেনে, মিক্সিটোত অকণমান আদা নহৰু লাগি আছিলে, সেয়া মোৰ নষ্ট কৰিবলৈ মন নগ'ল, ইয়াতে দি দিলোঁ মিশ্ৰণ কৰি। মিনিটৰ পাছত আপোনালোকক দেখুৱাইছোঁ অলপ অলপকৈ পানী দি ভাজি আছোঁ, মাজে মাজে আপোনালোকক দেখুৱাইও আছোঁ। এতিয়া মাংসখিনি প্ৰায় সিজি উঠিলে, সেয়েহে মই অলপ মান ধনিয়া কাটি কাটি মিহি মিহিকৈ এনেধৰণে মিশ্ৰণ কৰি দিলোঁ। চাওক আপোনালোকে অলপ পাছত কেনেকুৱা লাগিব দেখিবলৈ। এই গাহৰি ৰেচিপিটো আপোনালোকৰ চাই ভাল লাগিলনে? তেল একেবাৰে দিয়া নাই দেখিলে আপোনালোকে। যদিহে ভাল লাগিলে লাইক কমেণ্ট কৰিব। যিসকলে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাই বাই।